শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জ্ঞান যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু ৰাম আমাৰ পৰম গুৰু ও নমো ভগৱতে বাসুদেৱায় ও নমো ভগৱতে বাসুদেৱায় ও নমো ভগৱতে বাসুদেৱায় জন্মদাস্য য়ত সম্ভয়াদিতৰত স্বাৰ্থস্য ভিংগোচৰাত তেনে ব্ৰহ্ম হৃদয় আদি কবৈ মুজন্তি যৎসুৰয় তেজুৱাৰী মৃদাং যথা বিনিময়ো যত্ৰ তিসৰ গুহমিষা ধামনা সেনো সোনা নিৰস্ত কুহকং সত্যং পৰং ধীমহি ধৰ্ম পূজিত কৈত বহুত পৰমুনি মৎসৰাণং সত্যাং বেদং বাস্তৱ মত্ত বস্তু শিৱদং তাপত্ৰয়োন্মূলনম শ্ৰীমদ ভগৱতে মহামুনি কীতে কিংবা পৰৈৰীশ্বৰ চৈদ্য হৃদ বৰুদ্ধে সত্য কীতে বিশ্ব সুস্বাসুভিস্তত সনাত নিগম কল্পতৰু গলিতং ফলং সুকমৌষধমিত নৱসংযুতম পিবত ভাগৱতং ৰসমলয়ং মুহুৰহু ৰুচিকা ভুবি ভাবুকা পদ শ্ৰীকৃষ্ণৰ দ্বাৰা উদ্ধৱক উপদেশ প্ৰদান ৰাম নিগদতি শোক শুনি উকনি পবৰ ভকতৰ সন্তাপদে খিয়া পীতাম্বৰ ভৈলন্ত আকুল কৃষ্ণ জগত জনক কমল নয়ন ভৰি বহয়ে লোতক পীত বস্তে মুচি মুখ তেজিয়া নিশ্বাস স্নেহে উদ্ধৱক ধৰি বুলিলা ৱাচাস তেজি চিন্তা চিত থিৰ কৰম তজু দুখ দেখি
সখী নসহে হৃদয় স্বৰূপে জানিলা তুমি আমাৰ আশয় বংশ সংহৰিয়াবে চলিব নিশ্চয় সাধিলো উদ্ধৱ দেৱ তাৰ যত কাজ নথাকিব এই ঠাইতো মাত কিবা বাজ দ্বাৰকা নগৰ সাগৰত যাই বেতল মই গ'লে লোকতমি এলিবে বিমংগল পিৰিবে দুৰ্জন কলি গুচিবে হুইবে অধৰ্মতৰতি যতে ক প্ৰজাৰ তুমি আমি দুয়ো গ'লে মিলিবে অনৰ্থ লুপ্ত হইব জ্ঞান ইটো ভকতিৰ পথ অধৰ্মে পিৰিবে লোক যাইবে অধোগতি ভকতিক ৰাখি তুমি থাকিও সম্প্ৰতি মুহুৰ বচন ইটো নচাৰিবা তুমি শ্ৰৱণ কীৰ্তন পৰ্ব তায়া থাকা তুমি ভকতি নভৈলে তুমি যাইবাৰ তল মোৰ আজ্ঞা পালিয়াৰ হিউ মহাবল কিন্তু ঐত নাথাকিবা কহিলো প্ৰকতি মুঠ চিত দিয়া ফুৰা পৃথিৱী পৰ্যতি যত দেখা শুনা মায়া ময় স্বপ্ন সম হৰিময় দেখি দূৰ কৰা মতি ভ্ৰম জ্ঞান কৰ্ম ভকতিক হিলো কৰি ভেদ ভকতি পৰম পন্থ দিলো পৰিছেদ নাহি কে উত্তম গতি ভকতিত পৰে নিষ্ঠে কহো ভকতিহে মোক বৈশ্য কৰে ভকতিত পৰে আন নকৰিবা সখী হেন শুনি উদ্ধৱে মোৰ চিলা দুয়ো আখি কৃষ্ণৰ চৰণ চাই তেজিলা নিশ্বাস গদ গদ বাক্যে বুলি
লন্তলা খেলাখ হে প্ৰাণ বন্ধু মোক বুলিও বুজাই ঋষি সমস্তৰ কিয় একমতি নাই কেহু বোলে কৰ্মে কেহু বোলে জ্ঞানে গতি তোমাৰ সন্মত পথ কেৱলে ভকতি একে বেদ বাক্য কেন ভৈলমতি ভেদ কৃষ্ণৰ কেশৱ হয় কৰা ছেদ অনাদিশ্বৰ তুমি শিৱ সৰ্বজান পৰিচ্ছেদ দাতা তুমি বিনে নাহিয়ান মাধৱে বুলন্ত সখী শুনিও সিদ্ধান্ত তুমি মোৰ মহামিত্ৰ ভকত একান্ত পূৰ্ব প্ৰলয়ত নষ্ট ভৈলবেদ বাণী কহিলো ব্ৰহ্মাত মই উদ্ধাৰি আৱানি বেদে যেন কয় তাক শুনা প্ৰাণ সখী মায়াময় বেদ ধৰ্ম সবাকো পেখি কেৱলে মাত্ৰ লৈবে শৰণ হৈবে কৰ্ম ফলতে যি তেবে সে প্ৰসন্ন মই বিনে বেদে কিছু আনন বাখানে চাৰিও বেদৰ তত্ত্ব অৰ্থ সিমানে মনুত প্ৰথমে বমা কহিলা ঋষি পাছে জানি লন্ত বেদ হবে সপ্ত ঋষি তাত পাছে পাইলে সুৰা সুৰসিদ্ধ নাগ অনন্তৰে বেদ কম নৈছে পাইলে লাগ যাৰ যেন মতি কৰি বেদক ব্যাখ্যান নিজ অৰ্থ ভকতিক তেজি বুজে আন কেহু বোলে বেদে কৱে যজ্ঞ ব্ৰত দানে কেহু বোলে দেৱতাক পূজা তীৰ্থ স্থানে কেহু বোলে বেদে কৱে জ্ঞানতে সে গতি গুণৰ ইচ্ছায়ে বুজে যাৰ যেন মতি কটু মন্দমতি শাস্ত্ৰ নকৰে বিচাৰ
কৰে কুল ধৰ্ম পূৰ্ব পুৰুষ আচাৰ তাকো এৰি লয় কত পাখণ্ডৰ মতি যাই মোক নপাৱে ধম ধুগতি নচাৰে কৰ্মিক শোক দুখে ৰাতি দিনে জ্ঞানতো নাহিকে গতি ভকতি বিহনে আনে নজানয় ইটো বেদৰ বিচাৰ এতেকে ভকতি পন্থ সন্মত আমাৰ ভকত জনৰ যেন সুখ বিপৰীত স্বপ্নতো নেদেখে জ্ঞানী কৰ্মিক দাসিত পায়া মোক মনত তুষ আখৰিষ ভকতৰ সখী সুখ ময় দসুদেশ জানি মোক ভকত কলে দেখে মিছা ইন্দ্ৰ ব্ৰহ্মপদ কোন কৰে মনে ইচ্ছা মুকতি পৰম পদ তাতো এৰি দায়ী মই বিনে ভকতৰ প্ৰিয় আন নাই ব্ৰহ্মাহৰ হলায়ুধ লক্ষ্মী প্ৰিয় জায়া পৰম সুন্দৰ মূৰ দেখা কেনে কায়া অধিকে সপাতে তুমি প্ৰাণ প্ৰিয় তম নাহি আন বান্ধৱ ধব তুমি সম ভকতেহে জানা মোৰ পৰম বান্ধৱ ভকত জনৰ মই সুহৃদ ধব মই বিনে ভকতে নি চিন্তে কিছু জ্ঞান ময়ো ভকতত পৰে নজানো আন ভকত সমান সখী মোৰ কোন আছে ময়ো মহাভকতৰ পুৰ পাছে পাছে মোৰ উদৰত আছে ব্ৰহ্মাণ্ড ভকতৰ ধূলা পৰি পবিত্ৰ প্ৰত্যেক উত্তম ভক্তৰ কথা থাকুক সম্প্ৰতি আমান্য ভকতৰে শুনা মহামতি লোভে মোহে কামে কোধে বিষয় আক্ৰোশে নোচোয় মোৰ ভক তক একো দোষে
সামৰ্থ্য ভকতি আতি একোৱে নচাৱে ভকতক পালয় পুত্ৰক যে নমাৱে ভকতিৰ মহতক হিয়া নাপাওঁ সীমা ভকতিৰ শুনা সখী আশ্চৰ্য মহিমা কৰে মুত ভকতি জয় দপি দুষ্ট চিতে দহয়ে পাতে কটাৰ তথাপি তৰিতে একোৱে নবাচে পাপ পুণ্য যত আছে যেন মহাবনি কেঞ্চাৰ শুকান নবাচে আন ক্ষুদ্ৰ দেৱতাত যদি নেদে মতি মহাদুৰাচাৰো কৰে আমাক ভকতি সেয়ে পৰম সাধু জানা মহাশয় যিহেতু আমাক মাত্ৰ কৰিলে নিশ্চয় এতেকেনো চুৱে পাপে পুণ্য কলে বৰ পৰম মুক্তিৰ পাত্ৰ ভৈল সেইটো নৰ কুটকি পণ্ডিতে যদি নমানে ঢোল কোবাই উদ্ধ বাহু খন্দা তাৰ বাক দুৰাচাৰো তৰে আত ইটো কোন চিত্ৰ চণ্ডালকো কৰে মূৰ ভকতি পবিত্ৰ চাৰিও বেদৰ তত্ত্ব কৰিয়া নিশ্চয় অৰ্জুনতে গীতাতক হিচাকে পাময় তপ জপ পৰম সৈন নাশ মহাদানে নপাৱে আমাক সাংখ্য যুগত জ্ঞানে কেৱল ভকতি মাত্ৰ মোক কৰে বৈশ্য কহিলো ধব ইটো তোমাতৰ ৰহস্য জগতৰ ধৰ্ম কৰ্ম কৰোঁ সকলে মোক আত্মা বুলি যিটো জানে যুগ বলে তথাপি পবিত্ৰতাৰ নোহিত নোচিত নেৰাই মৃত্যু ভয় জ্ঞানী কৰ্মিক দাসিত প্ৰেম ভকতিৰ চিন শুনিও ধবে হৰি হৰি বোলন্তেলো তক যাৰ শ্ৰৱে মোৰ কথা শুনন্তে শৰীৰ ৰোমাঞ্চিত জানা তাৰ পৰম বিত ভৈল চিত্ত প্ৰেমে ডবে চিত্ত আতি গদ গদ বাণী
কতো হাসে কতো কান্দে মোক প্ৰিয় মানি লাজ এৰি গাৱে গুণ নাচে আনন্দ দৰে জগত পবিত্ৰ কৰে সেহিহে ভকতে মোক লাগি প্ৰেম জিল যাৰ মনে নেৰু তাৰ হৃদয়ক সখী সৰ্বক্ষণে বান্ধিলে ক আমাৰ পা অত প্ৰেম জৰি জানা নাই উত্তম কত তাক সৰি পৰম শ্ৰদ্ধাই যিটো ভজন্ত সৰ্বথা উইবে কমু কুট সিটো ইটো কোন কথা তাৰ সংগ পাইলে হুইবে জগতে মুকুট নেদেখিবা সখীটো কথা অদ্ভুত কৃষ্ণৰ বচন শুনি মুখ হৰিদাস প্ৰণামী পুচন্ত পুনু তেজীয়া নিশ্বাস ভকতি পৰম গতি জানিলা নিশ্চয় চেদিউক দেৱ দুনাই মনৰ সংশয় বিষয়ক পৰমৱা পদহে নজানি তথাপিতো নেৰে কিয় আকৌ একো প্ৰাণী মাৰন্তে ভৰ্ষন্তে যেন নিৰ্গত কুকুৰ তথাপিও সৃষ্ট ভুঞ্জে তেজি নযায় দূৰ কাটিবাক আনন্তে নি লাজ যেন চাগ লাঠি পায়ো গাধে গৰ্দ বীৰনেৰে লাগ সেই মতে দুসময় জানি নিৰণ তৰে তোমাক নভজি কিবা আত্মঘাত কৰে মাধৱে বুলন্ত সখী শুনা পৰিছে পঢ়ে যেবে শাস্ত্ৰ হবে জানি চাৰি বেদ কৰিবে নপাৰে মুত তথাপি ভকতি নলয়নৰে যাবে সন্তৰ সংগতি কৰ্ণতক সন্ত কথা কৃষ্ণে গৈ পকৰি নাহি কেও পায় সখী সুসংগ সৰি আমাক নপাৱে পুনু জ্ঞানী কৰ্মী লোক সাধু সংগে অৱশ্যকে বৈশ্য কৰে মোক নপাৱে মোহক লাগ যুগ যজ্ঞ দানে
মহামন্ত্ৰ জপি কোটি শততীৰ্থস্থানে নপাৱে আমাক একা দোষী উপবাসে নকৰয় বৈষমুখ পৰম সন্যাসে আন কৰ্ম কৰি আমি চাতমৰে লোকে ভকতৰ সংগত হৈ মোকে পাৱে মোকে কহিলোঁ মহাগুপ্ত কথা কৌধৱ যিহেতু ভকত তুমি পৰম বান্ধৱ মুখ্যটো অধিক সখী সাধুৰ সংগম যাহাৰৰে নোক স্বৰ্গ সুখুনুহি সম সাধু সংগে অনেকে পাইলে মোৰ গতি দিও লেখা সখী তাক শুনিও সম্প্ৰতি যক্ষ ৰক্ষ বিষ পক্ষী পশু পালে পালে স্ত্ৰী ক্ষুদ্ৰ অন্তৰ্জাতি অধম চণ্ডালে ইহবতো অধিকম নেক পাপমতি ভকতৰ সংগত পাই লেক মোৰ গতি বিভীষণ বীৰ বিষ পৰ্বাবলী বান জাম্বৱন্ত জটায়ু গ্ৰীৱ হনুমান মালাকাৰ কুজি ব্যাধ ধৰ্ম তোলা ধাৰ দ্বিজ ভাৰ্যা বৰ্জবাসী গোপীয় নাচাৰ নাহি তপ ব্ৰত শৌচ নপঢ়িলে বেদ নজানয় জ্ঞান একো শাস্ত্ৰ তত্ত্ব ভেদ কেৱল সাধুৰ সংগে সুখে পাইলা গতি সৎসংগত পৰে নাই উপায় সম্প্ৰতি দেৱতুতি তীৰ্থ কৰি ভকতে সেবৰ ভকতক ভজিলে গো ছয় কৰ্ম জৰ কৰে তেবে ভকতি চৰমুখ মানি কহিলোঁ তোমাত ইটো সখী তত্ত্ববাণী মই এৰে ভকতৰ নাহিকে অন্তৰ মোৰ সংগ এৰে হৰি সংগতি সন্তৰ এতেকে লৈয়োক সাধু সংগ সৰ্বক্ষণ শুনিয়োক সখীয়াবে সাধুৰ লক্ষণ ভকতিহে সমস্তে পুই নৰহুৱে পাত্ৰ জানি নিজ ধৰ্ম তেজি মুখ ভজে মাত্ৰ সুধি হবিশ্বাসে মুখ
কৰিলে কবৈশ্য সেই মহাসাধু সখী কহিলো ৰহস্য আন দেৱ নৰাধেন সাধে স্বৰ্গ কাম নেৰে সুখে দুখে মুখে মোৰ গুণ নাম মোৰ মূৰ্তি মনে নিতে হৃদয়ত ধৰে জানা সেই মহাসাধু সখী সুখে তৰে তাৰ সংগে খনেকে মাকো কৰে বৈশ্য পুনু পুনু প্ৰাণ সখী কহিলো ৰহস্য জগতৰে ধৰ্ম কৰ্ম জানানিষ্ট কৰি ভকতৰ সংগৰে নুকুনো হে হৰি আপুনি দেখিলা গোকুলত মহামতী বেভিচাৰী দুষ্টা যত গোপৰ যুৱতী কাম ভাৱে কেৱলে ভজিলে মাত্ৰ মোক এতেকে পৰম সুখে পাইলা স্বৰ্গ লোক আন নেদেখিলো বৰ্জ যুৱতীৰ সৰি ৰৈলো বন্দী উদ্ধৱ গো পীৰ প্ৰেম জৰি থাকো সৰ্বদা সখী তা সম্বাৰ পাশে যেহি বোলে সেহি কৰোঁ যেন নিজ দাসে এতেকে উদ্ধৱ তুমি তেজা বেদ পন্থ জীৱা জানা শুনা সবে এৰাৱান গ্ৰন্থ একে মুত মাত তুমি লয়ুক শৰণ নকৰিবা ভয় মই কৰিব ৰক্ষণ সত্যে বোলো উদ্ধৱবান ধব তুমি মৰ্ম মোক যেবে নজানে তা ৰেখে আন কৰ্ম ভকতি তৰিবে তুমি থিৰ কৰা মতি লয়ো সাধু সংগ সখী সুখে সাধা গতি কবিৰ উপদেশ ৰাম শুনা সভা সদপদ মহাভাগৱত এই কথা কৈলা কৃষ্ণে গীতাৰ অন্তত সৰ্বধৰ্ম এৰি এক শৰণ সাক্ষাৎ সুধীৰ হবিশ্বাসে সখী লয়ুক মাত নকৰিবা ভয় হেৰা কৰো অংগীকাৰ
সমস্তে পাপতময়ী কৰিব নিস্তাৰ অৰ্জুনতো গীতাৰক হিলা হৰি তত্ত্ব ঈশ্বৰ কৃষ্ণৰ আবে লয়ুক সন্মত চাৰি বেদ ৰামায়ণ পুৰাণ ভাৰত হৰিকেশে কয় মাত্ৰ সমস্তে শাস্ত্ৰত ইহা কন জানিয়ান কয় অল্পমতি কদাচিতো নুশুনিবা শিশব সন্মতি পাতকীৰো কৰ্ম আছে শুনি মৰি ঘিনে কলি যুগে গতি নাহি হৰি নাম বিনে কৃষ্ণৰ নামেহে কৰে পতিতৰ গতি নামৰ মহিমা বাবে শুনিও সম্প্ৰতি যিটো জনে যাই মাধ বৰ নাম ধৰি পাছে পাছে ফুৰে দেৱ দেৱী তুতি কৰি মূৰ্তি মন্ত্ৰ হৈয়া পাঞ্চ প্ৰকাৰ মুকুতি মুকলৈও বাপ বুলি কৰয় কাকুতি পাপ সংহাৰক হৰি নাম মহাবলী যাৰ ধ্বনি শুনি কম্পি পলাই পাপ কলি জগতৰে পৰম হৃদ হৰি নাম জানি নিৰন্তৰে নৰে বোলা ৰাম ৰাম